দৰে আমাৰ কুকুৰা জাৰটো দেখিছে আপোনালোকে আমাৰ পেৰেডৰ কুচকাৱাজ অনুশীলন চলি আছে। এতিয়ালৈকে আমাৰ 18খন স্কুল আৰু চি আই পিৰ এটা বাহিনী, এছ এছ বি এটা বাহিনী, আমাৰ ডিষ্ট্ৰিক্ট পুলিচৰ দুটা আৰু হোমগাৰ্ডৰ এটা, নেতৃত্ব হৈছে আমাৰ নুপুৰ নেওগ প্ৰফেচনেল ডি এছ পি। তো তাৰ বাহিৰেও স্বাধীনতা দিৱস উপলক্ষে আমাৰ ডিষ্ট্ৰিক্টত বিভিন্ন জেগাত আমাৰ অপাৰেশ্যন ডমিনেশ্যন, এৰিয়া ডমিনেশ্যন, কমাণ্ডো পাৰ্টি, চি আৰ পি এফ লৈ আমাৰ বিভিন্ন অফিচাৰসকলে কৰি আছে। বৰ্তমানলৈকে পৰিস্থিতি ঠিকে আছে, আশা ৰাখিছোঁ অনুষ্ঠানটো ভালকৈ পাৰ হ'ব। গতিকে আপোনালোকৰ সহায় সহযোগিতা আমিও আশা কৰিছোঁ।